চাওনা যদি নতুন এটা ভিডিঅ' ইতিমধ্যে আপোনালোকক এটা এখন অফিচিয়েল নটিফিকেশনৰ বিষয়ে ভিডিঅ'টোত জনাই দিছোঁ ইন্সপেক্টৰ আৰু এক্সাইজ কনষ্টেবলৰ ওপৰত। ত' নেক্সট আমি ভিডিঅ'টোত কভাৰ কৰোঁ আপোনালোকৰ ষ্টেনগ্ৰাফাৰ আৰু যিটো নেকি আপোনালোকৰ জুনিয়ৰ চিষ্টেণ্টৰ পদ মুকলি আছে এছ এল পিৰ ফালৰ পৰা। ত' আজি আপোনালোকে গম পায় যে 12 জুনৰ তাৰিখে 2খনকৈ অফিচিয়েল নটিফিকেশ্যন জাৰি কৰিছে আছাম পুলিচৰ ফালৰ পৰা। ত' এখন ইতিমধ্যে মই আপোনালোকৰ ভিডিঅ'টো দেখুৱাই দিছোঁ। নেক্সট যিটো আছে জুনিয়ৰ চিষ্টেণ্ট আৰু যিটো নেকি ষ্টেনগ্ৰাফাৰ তাৰ বিষয়ে আজি ভিডিঅ'টো দেখাম। ত' আহক নটিফিকেশ্যন নটিফিকেশ্যনটো আপোনালোকক দেখুৱাই লৈছোঁ। তো এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন যিটো জাৰি কৰিছে 12 জুন 2020 অৰ্থাৎ আজিৰ ডেটত। ইয়াত আপোনালোকৰ 5টা জুনিয়ৰ এছিষ্টেণ্ট পদ আৰু 2টা ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 পষ্টৰ বিষয়ে ইয়াত কোৱা হৈছে। ইয়াৰে যিটো নেকি পষ্টিং হ'ব আপোনালোকৰ চিভিল ডিফেন্স ডাইৰেক্টৰ অফ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ডৰ আণ্ডাৰত হ'ব গোটেইখিনি পষ্ট। ত' পষ্টৰ বিষয়ে কৈছোঁ। ত' ইয়াত আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। ত' 16/6/2020 অৰ্থাৎ 16 জুন তাৰিখে আপোনালোকৰ লিংকবিলাক এক্টিভেট হ'ব। আৰু যিটো লাষ্ট ডেট থাকিব ইয়াৰ অনলাইনৰ 6/7/2020 অৰ্থাৎ 6 জুলাইলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব। লগতে ইয়াৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ লোৱা নহয়। ইয়াৰ যদি মিনিমাম পে স্কেলৰ যদি কথা পাতোঁ ইয়াত আপোনালোকৰ মিনিমাম পে থাকিব 14,000ৰ পৰা আৰম্ভ কৰি 60,500লৈকে। মাত্ৰ গ্ৰেড পে'টো ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব। ত' প্ৰথম গ্ৰেড পে' যিটো নেকি আপোনালোকৰ 6,200 থাকিব জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে আৰু 8,700 থাকিব ষ্টেনগ্ৰাফাৰ পদৰ বাবে। বাকী জেনেৰেল যিটো নেকি পে' স্কেল সেইটো 14,000ৰ পৰা 60,500লৈকে দুটাৰ বাবে ছেম হ'ব। নেক্সট আমি কথা পাতিম পষ্ট টোটেল পষ্ট। ত' টোটেল পষ্টৰ বিষয়ে যদি কৈছোঁ অলৰেডি, ত' 5টা পষ্ট থাকিব জুনিয়ৰ এছিষ্টেণ্ট। ত' প্ৰথমে আপোনালোকে 5টা পষ্টৰ যদি ডিষ্ট্ৰিবিউশ্যন চাই ইয়াত আনৰিজাৰ্ভৰ বাবে থাকিব আনৰিজাৰ্ভৰ বাবে 2টা পষ্ট আছে। তাৰে এটা থাকিব ফিমেল আৰু এটা থাকিব মেলৰ বাবে। নেক্সট OBC MBCৰ বাবে থাকিব 2টা, তাৰে ফিমেলৰ বাবে এটা আছে আৰু মেলৰ বাবে আছে এটা। নেক্সট ST হিলছৰ বাবে দিয়া থাকিব এটা, ত' যিটো অকল মেলৰ বাবে আছে। টোটেল পষ্ট হৈ যাব 5টা। ইয়াত আপোনালোকক SC ST আৰু লগতে যিখিনি নেকি আছে ST হিলছ, ত' তেওঁলোকৰ কোনো ধৰণৰ উল্লেখ নাই পষ্টৰ। ত' তথাপিও তেওঁলোকে আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ সকলোবিলাক কনচিডাৰ কৰা হ'ব। যদিহে তেওঁলোকে ভাল পাৰফৰ্মেঞ্চ দিয়ে তেওঁলোকক আনৰিজাৰ্ভ কেটেগৰী আণ্ডাৰত আপোনালোকক মেৰিট লিষ্টটো লোৱা হ'ব। নেক্সট আমি কথা পাতিম পষ্ট নাম্বাৰ 2, যিটো হৈছে আপোনালোকৰ ষ্টেনগ্ৰাফাৰ গ্ৰেড 3। ইয়াত আপোনালোকৰ 2টা পষ্ট আছে মাত্ৰ, হ'লেও আপোনালোকে আবেদন কৰিব থৈ দিয়ক কাৰণ আপোনালোকে এটাহে চাকৰি লাগে। ত' ইয়াত OBC MBC মিলাই টোটেল থাকিব 2টা পষ্ট, যাৰে এটা ভাৱে থাকিব ফিমেলৰ বাবে আৰু এটা থাকিব মেলৰ বাবে। নেক্সট আমি কথা পাতিম ইলিজিবিলিটি ক্ৰাইটেৰিয়া। ইলিজিবিলিটি ক্ৰাইটেৰিয়া যদি কথা পাতোঁ 2টা জুনিয়ৰ এছিষ্টেণ্ট আৰু ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 যিটো পষ্ট হয় তাৰ বাবে ছেম হ'ব। প্ৰথমে নেশ্যনেলিটি চাম, আমি ইণ্ডিয়ান হ'ব লাগিব বুলি কোৱা হৈছে, লগতে অসমৰ স্থায়ী বাসিন্দা হোৱাটো কম্পালচৰী। নেক্সট আমি কথা পাতিম যদি হৈছে বয়স, ত' ইয়াৰ মিনিমাম বয়স হ'ব লাগিব আপোনালোকৰ 18 বছৰ আৰু মেক্সিমাম হ'ব লাগিব 38 বছৰ। আপোনালোকৰ যিটো ডেট অফ বাৰ্থ দিয়া আছে, আপোনালোকৰ জন্ম চন এটা দিয়া আছে। প্ৰথম আপোনালোকৰ 1982ৰ পৰা আৰম্ভ কৰি 2002 ভিতৰত যাৰ যাৰ নেকি ডেট অফ বাৰ্থ আছে তেওঁলোকে আবেদন কৰিব পাৰিব। ডেফিনেটলি ইয়াত বয়সৰ সীমা বেছিকৈ বঢ়াই দিয়া আছে। ইয়াৰ উপৰিও আপাৰ এজ ছিলেকশ্যন, যদিহে 38 বছৰতকৈ কাৰোবাৰ ল'ৰা ছোৱালী আছে তেওঁলোকে আবেদন কৰিব পাৰিব। মাত্ৰ তেওঁলোক SC বা ST বা OBC হ'ব লাগিব। SC ST ভাৱে থাকিব 5 বছৰ এজ ছিলেকশ্যন, লগতে OBC বা MBC যদি ষ্টুডেণ্ট হয় তেতিয়াহ'লে তেওঁলোকক দিয়া হ'ব 3 বছৰ এজ ছিলেকশ্যন। নেক্সট আমি কথা পাতিম এডুকেশ্যন কোৱালিফিকেশ্যন, যিটো হৈছে ইম্পৰ্টেণ্ট পইণ্ট। ত' প্ৰথম যিটো নেকি জুনিয়ৰ এছিষ্টেণ্ট পষ্ট আছে, প্ৰথম যিটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট পদ, তাত আপোনালোকৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰাটো মাষ্ট বি হ'ব লাগিব। ত' আপোনালোকৰ যিকোনো ষ্ট্ৰীম অৰ্থাৎ আৰ্টছ, কমাৰ্চ, ছায়েন্স কোনো কথা নাই, ত' যিকোনো আপোনালোকে যদি ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে ইলিজিবল হ'ব জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে। ইয়াৰ উপৰি কোৱা হৈছে যদিহে কোনোবা ল'ৰা ছোৱালী ডিগ্ৰী কমপ্লিট কৰিছে কম্পিউটাৰ ছায়েন্স বা ইনফৰমেশ্যন টেকন'লজি বা তেনেকুৱা ধৰণৰ ইকুইভেলেণ্ট কিবা ডিগ্ৰী, তেতিয়াহ'লে তেওঁলোকে ছেপাৰেটকৈ আপলোড কৰিব লাগিব নিজৰ ডিপ্ল'মা চাৰ্টিফিকেট। এইটো এটা এপ্লাই প্ৰচেছ হৈ যাব। নেক্সট আমি কথা পাতিম যিটো গ্ৰেড 3 আণ্ডাৰ পষ্ট হয় ষ্টেনগ্ৰাফাৰ। ত' ইয়াত আপোনালোকক ডেফিনেটলি গ্ৰেজুৱেট বিচৰা হৈছে। HSLCৰ কোনো ধৰণৰ পদ নাই। HSLCৰ যিটো নেকি নটিফিকেশ্যন সেইটো মই এতিয়া ডেছক্ৰিপশ্যনৰ লগত ভিডিঅ' লিংক আছে, আপুনি চাব পাৰিব। ত' এইটো অকল গ্ৰেজুৱেট পাছৰ বাবে, 2টা পষ্ট গ্ৰেজুৱেট বিচাৰিছে কোনো ধৰণৰ ষ্ট্ৰীমৰ পৰা, আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে যিটো ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 আছে তাৰে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ উপৰিও আপোনালোকৰ নেশ্যনেল টেষ্ট চাৰ্টিফিকেট অৰ্থাৎ NTC বুলি কোৱা হয় যিটো ষ্টেনগ্ৰাফাৰবিলাকৰ থাকে, ত' সেইখন চাৰ্টিফিকেট আপোনালোকৰ মাষ্ট বি হ'ব লাগিব। ত' ডেফিনেটলি গ্ৰেজুৱেশ্যন কমপ্লিট আৰু ষ্টেনগ্ৰাফাৰৰ যিটো নেকি ডিপ্ল'মা সেইটো যদি আছে তেতিয়াহ'লে আপোনালোকে এই যিটো ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 আণ্ডাৰ পষ্ট তাতে এপ্লাই কৰিব পাৰিব। ইয়াৰ ফিজিকেল ফিটনেছৰ ওপৰত নেক্সট আমি ভিডিঅ'ত কথা পাতিম, আজি ভিডিঅ'টোত নহয়। ত' নেক্সট আমি কথা পাতিম হাউ টু এপ্লাই, আপোনালোকে এপ্লাই কেনেকৈ কৰিব। ত' এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন অফিচিয়েল ৱেবছাইট, য'ত আপোনালোকৰ ডাইৰেক্টলি ইয়াত লিংক যেতিয়া এক্টিভেট হ'ব এপ্লাই হেয়াৰ বুলি অপশ্যন থাকিব, তাতে এপ্লাই কৰিলে হ'ল। 16 তাৰিখৰ পৰা লিংক এক্টিভেট হ'ব। হয়তো আপোনালোকে ৰিকুৱাৰ্ড ডকুমেণ্টছৰ যদি কথা পাতোঁ, পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ মাষ্ট বি লাগিব। নেক্সট থাকিব আপোনালোকৰ ছিগনেচাৰ, যিটো ডিজিটেল ছিগনেচাৰ হ'ব। তাৰপিছত আপোনালোকৰ ডকুমেণ্টছ যেনেধৰণৰ আপোনালোকৰ প্ৰুফ অফ এজ প্ৰুফৰ বাবে এডমিট কাৰ্ড, HSLC এডমিট কাৰ্ড বা আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট লাগিব, কাষ্ট যিবোৰ চাৰ্টিফিকেট গ্ৰেজুৱেশ্যনৰ BA BSc BCOM, লগতে চাৰ্টিফিকেট অফ কাষ্ট। ইয়াৰ উপৰিও আপোনালোকে কম্পিউটাৰ প্ৰফিচিয়েন্সি চাৰ্টিফিকেট লাগিব জুনিয়ৰ এছিষ্টেণ্ট পষ্টৰ বাবে। ইয়াৰ উপৰিও আপোনালোকক ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 আণ্ডাৰ পষ্টৰ বাবে থাকিব লাগিব NTC চাৰ্টিফিকেট। ত' 2টা পষ্টৰ বাবে এখন এখন চাৰ্টিফিকেট দিয়ে বিচৰা হৈছে।
নেক্সট আমি কথা পাতি, আপোনালোকে যদি কোনোবা ল'ৰা ছোৱালী আছে ই ডাব্লিউ এছ অৰ্থাৎ জেনেৰেল, তেতিয়াহ'লে ই ডাব্লিউ এছৰ ফৰ্মেটটো তলত ডেছক্ৰিপশ্যনৰ ওচৰত আছে, ডাউনলোড কৰি আপোনালোকে ফৰ্মেটটো বনাই লৈ লওক। কাৰণ এজ ইলেকশ্যন বিভিন্ন ধৰণৰ প্ৰফিট থাকিব ই ডাব্লিউ এছ কেণ্ডিডেটৰ, তো ডেফিনেটলি আপোনালোকে ইউজ কৰক। ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ, আৰু লগতে যদিহে কোনোবা মেট্ৰিক পাছ বা হাই ছেকেণ্ডেৰী পাছ কৰা ল'ৰা ছোৱালী আছে, তেতিয়াহ'লে ডেফিনেটলি ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' লিংক আছে, তেওঁলোকৰ ৰিক্ৰুইটমেণ্ট অনুযায়ী এছ এছ বি এলৰ ফালৰ পৰা ৰিক্ৰুইটমেণ্ট এটা জাৰি কৰিছে মেট্ৰিক পাছ আৰু হাই ছেকেণ্ডেৰী পাছৰ পৰা। সেই ভিডিঅ' চাবলৈ নাপাহৰিব। ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ, ডেফিনেটলি ধন্যবাদ।